Sagotom, Yahoo's afternoon express studio at my Pranjal. Mohanagar Dindu Prote Nahor Fotokira Toko. Talatulal El Prando Nahor Fotokito. আমি পুনৰবাৰ জনাইছো মহানগৰীত দিনটো প্ৰতে নাহৰ ফটুকীৰ আতংকৰ সৃষ্টি হৈছে আদিংগিৰিত এঘৰৰ সুতালত উলাল এটা প্ৰকান্ত নাহৰ ফটুকী লোকজনৰ কৌশাগৰৰ টিনত উঠিলে নাহৰ ফটুকীটো দৃশ্য দেখুৱাইছে বৰ্তমান মুখবন্ধুলত সামান্য আঘাত আছে নাহৰ ফটুকীটোৰ এই আঘাত কেনেধৰণে পালে সেয়া অৱশ্যে স্পষ্ট হোৱা নাই হয়তো জংঘলৰ পৰা ওলাই অহাৰ সময়ত ক'ৰবাত লাগি আঘাতপ্ৰাপ্ত হ'ব পাৰে অথবা কোনো লোকৰ আক্ৰমণৰ ফলত আঘাতপ্ৰাপ্ত হ'ব পাৰে আদিংগিৰিৰ দৃশ্য দিন দুপৰতে নাহৰ ফটুকীৰ আতংকৰ সৃষ্টি হৈছে তাত ইয়াৰ পূৰ্বেও সেই অঞ্চলটোত নাহৰ ফটুকী ওলাইছিল ধাৰাবাহিকভাৱে বিভিন্ন সময়ত ওলাই থাকে তাত নাহৰ ফটুকী আৰু এইবাৰ এই নাহৰ ফটুকীটো ওলাই আহি এঘৰৰ টিন পাতত আশ্ৰয় লৈছিল বহু সময় ধৰি লোকজনৰ শৌচাগাৰৰ টিনত উঠিল নাহৰ ফটুকীটো এঘৰ লোকৰ শৌচাগাৰৰ টিনত উঠি বহু সময় ৰৈ যায়